হয় নিশ্চয়কৈ মই দেখুৱাব বিচাৰিছোঁ মঙ্গলদৈ চহৰ আচলতে এটি হনুমান হনুমানৰ আবিৰ্ভাৱ হৈছে আৰু হনুমানে দেখুৱাইছোঁ এয়া ঠেলা টানিছে হনুমানে এয়া হনুমানে ঠেলা টানিছে এয়া মঙ্গলদৈ চহৰ দৃশ্য আচলতে হনুমানৰ ৰূপত আমি দেখিবলৈ পাইছোঁ আৰু হনুমানে আচলতে ঠেলা টানিছে এয়া মঙ্গলদৈ চহৰ দৃশ্য কৈছোঁ যে মঙ্গলদৈ চহৰত সেইধৰণে হনুমানে ঠেলা টানিছে এয়া এক ব্যতিক্ৰমী দৃশ্য হনুমানে ঠেলা টনা দৃশ্য দেখুৱাইছোঁ মঙ্গলদৈ চহৰত হনুমানে ঠেলা টানিছে আমি কিয় হনুমানে ঠেলা টানিছে সেয়া আমি জানিবলৈ চেষ্টা কৰিম যিহেতু হনুমানে কিয় ঠেলা টানিব লগা হ'ল সেয়া জানিবলৈ চেষ্টা কৰিম দেখুৱাইছোঁ হনুমানে আচলতে কিছু সামগ্ৰী লৈ ঠেলা টানি আহি আছে হনুমানে কিয় ঠেলা টানিব লগা হৈছে হ'ল আমি জানিবলৈ চেষ্টা কৰিম পৰিচালক অভিনেতা হিমাংশুৰ ওচৰত আছে আমি জানিবলৈ চেষ্টা কৰিম হনুমানে ঠেলা টানিব লগা হ'ল কিহৰ কাৰণে ঠেলা এটা হয়তো প্ৰতীক হনুমান যিয়ে সদায় হনুমান নে হনুমান হনুমান তেওঁ সদায় দুৰ্বলজনৰ পক্ষত থাকে আৰু যিয়ে সমাজখন লেতেৰা কৰিব বিচাৰে তেওঁলোকৰ বিৰুদ্ধে থাকে গতিকে সাধাৰণ খাটি খোৱা মানুহ এওঁলোকে দিনটোত এনেকৈ ঠেলা দাঙি এই গৰমতে হওক বা বৰষুণতে হওক এওঁলোকে ঠেলাখন দাঙি টানি তেওঁলোকে কিমান পইচা ইনকাম কৰে দিনটোত শেষত গৈ মেলি ঘৰত নিজৰ পকেটত কিমান টকা থাকে এজন ঠেলাৱালা এজন ৰিক্সাৱালা যাক আমি ছাৰ বুলি নামাতোঁ যাক আমি আপুনি বুলি নামাতোঁ আমি ঐ বুলি মাতোঁ তই বুলি মাতোঁ এই ঐ বুলি মাতা তই বুলি মাতা এই যিবিলাক সাধাৰণ শ্ৰমিক মানুহ তেওঁলোকে প্ৰতিদিনে নিজৰ ঘাম বোৱাই তেওঁলোকে খাটি খাটি কেইটামান মাত্ৰ পইচা ইনকাম কৰে 200 টকা 300 টকা দিনটোত আৰু কিছুমান আমি মানুহ আছে যাক আমি ছাৰ বুলি মাতোঁ আপুনি বুলি মাতোঁ কিন্তু তেওঁলোকে আমাক নানানটা ধৰণৰ প্ৰলোভন দেখায় কোটি কোটি টকা আমাৰ পৰা লুটি লৈ যায় গতিকে হনুমানে এই সাধাৰণ খাটি খোৱা মানুহৰ পক্ষত আছে আৰু এই শোষণকাৰীৰ বিৰুদ্ধে আছে ছবি এখনৰ প্ৰমোশ্যন নেকি আপোনালোকৰ এই চিনেমা এখনতো আমি প্ৰচাৰ কৰিব লাগিব কিন্তু প্ৰচাৰ কৰাটোতকৈ ডাঙৰ কথা এই চিনেমাখনেও সেইটো কথাই কৈছে আজি চিনেমাখনৰ প্ৰমোশ্যনত হনুমানে যেনেকুৱা ধৰণৰ কাম কৰিছে চিনেমাখনৰ বক্তব্য ঠিক একেই অৰ্থাৎ শোষণকাৰীৰ বিৰুদ্ধে আৰু সাধাৰণ খাটি খোৱা মানুহৰ সপক্ষে নিশ্চয়কৈ এখন ছবি হনুমান আৰু এই হনুমানৰ আচলতে প্ৰমোশ্যন কৰিবৰ কাৰণে মঙ্গলদৈ চহৰত এইধৰণে হনুমানৰ ৰূপত আহি এইধৰণে আত্মজনক সহায় কৰিছে বিভিন্নজনক সহায় কৰিছে কৈছোঁ যে পুনৰ এক ব্যতিক্ৰমী দৃশ্য মঙ্গলদৈ চহৰত দেখিবলৈ পোৱা গৈছে আৰু মঙ্গলদৈ চহৰত এইধৰণে হনুমান যিখন ছবি অসমীয়া ছবি আহি আছে সেই অসমীয়া ছবিখনৰ প্ৰচাৰৰ বাবে মঙ্গলদৈত উপস্থিত হৈছে পৰিচালক হিমাংশু প্ৰসাদ দাস আৰু হিমাংশু প্ৰসাদ দাসে এইধৰণে মঙ্গলদৈ চহৰত প্ৰচাৰ কৰা দেখিবলৈ পোৱা গৈছে হনুমানক লগত লৈ কৈছোঁ যে পুনৰ কৈছোঁ মঙ্গলদৈ চহৰত এইধৰণে এক ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গৈছে মঙ্গলদৈ চহৰত এইধৰণে ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গৈছে ব্যতিক্ৰমী ৰূপত এখন ছবিৰ প্ৰচাৰ বহুত ভাল লাগিছে আজি হনুমান মঙ্গলদৈ চহৰত আহি উপস্থিত হৈছে আৰু এইখন চিনেমা যথেষ্ট ভাল এটা ফল দেখুৱাব বুলি ভাবিছোঁ অসমৰ ৰাইজে আদৰি ল'ব বুলি ভাবিছোঁ হিমাংশু প্ৰসাদ দাস দা তেখেত আহিছে প্ৰমোশ্যনৰ কাৰণে আৰু দেখিছেই আমাৰ হনুমান ৰিয়েল হনুমান যেনে লাগিছে ৰিয়েল হনুমান যেনে লাগিছে গদা লগত ৰাখি এটা ঠেলাৱালা তেখেতে টানি অলপ সহায় কৰিবলৈ চেষ্টা কেতিয়া কেতিয়ালৈকে মুক্তি লাভ কৰিব যিহেতু হিমাংশু প্ৰসাদ দাস ওচৰলৈ যাম কেতিয়ালৈ কেতিয়া কেতিয়া ছবিখনে 18 অক্টোবৰত সমগ্ৰ অসমত মুক্তি লাভ কৰিব হনুমান কি আশা কৰিছে ছবি এখন মুকলি কৰি দিয়াৰ আগত বিভিন্ন ধৰণৰ টেনশ্যন থাকে কাৰণ চিনেমাখন আমি বহুত কষ্ট কৰি বনাওঁ কিন্তু বনাওঁ ৰাইজৰ কাৰণে কিন্তু আমি এই মুহূৰ্তত বেলেগ একো টেনশ্যনত নাই আমি এটা কথাই আমি নিশ্চিত যে চিনেমাখন ৰাইজে ভাল পাব কিন্তু তাতকৈ গুৰুত্বপূৰ্ণ কথা চিনেমাখনে এনেকুৱা কিছুমান সত্য কথা ক'বলৈ গৈ আছে যিবোৰ সত্য কথাই গোটেই অসমৰ মানুহে জানে কিন্তু ক'বলৈ হয়তো সাহস নকৰে কিন্তু সেই সাধাৰণ জনতাই ক'বলৈ সাহস নকৰা কিছুমান কথাই হনুমানে 18 অক্টোবৰত সমগ্ৰ অসমবাসীক ক'ব নিশ্চয়কৈ হনুমান এখন অসমীয়া ছবি আহি আছে দৰ্শকসকলৰ কাৰণে এই হনুমান ছবিখনৰ প্ৰচাৰ কৰিবৰ কাৰণে হিমাংশু প্ৰসাদ দাসে পৰিচালক হিমাংশু প্ৰসাদ দাসে অসমৰ বিভিন্ন প্ৰান্তলৈ গৈছে আৰু আজি মঙ্গলদৈত আহি দেখিবলৈ পোৱা গৈছে ব্যতিক্ৰমী ৰূপত তেওঁ এই হনুমানৰ প্ৰচাৰ চলাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ